ভাতটো আছে আপোনাক সব বস্তু আপোনাক গরম গরম লব যদি ঠান্ডা হয় তাহলে আপোনাক আজি তো মজা আছে মজাত না পাব সো মজাকে মজা হইছে হেই গাইস আপোনাক নতুন এটা ফুড ব্লগ লৈ নমস্কাৰ জনাইছো সো আগৰ যেটা ভিডিও আছে হেটা ইমানখিনি মৰম আৰু ভাল পোৱা দিয়াৰ বাবে আপোনাক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আজি আপোনাক লৈ এটা মই নতুন ফুড ব্লগ লৈ আহিছো সো বৰ্তমান মই মামা ঘৰত আছো সো ভাবিছো ইয়াৰ পৰা আজি এটা ফুড ব্লগ বনাও সো আজি আমি বনাই খাম কলকাতাৰ ষ্টাইলত ফেনা ভাত বুলি কয় সো হেই যেটো ৰেচিপি আছে হেটো ট্ৰাই কৰিম সো আপোনালোকে এটা ফুড ব্লগ এনজয় কৰিব পাৰিব আৰু লগতে এটা আপোনালোকে ৰেচিপি শিকিব পাৰিব ফেনা ভাতৰ ৰেচিপিটো আমি ডেইলি প্ৰায় খায়ে থাকো সো আপোনালোকে দেখাই আছো আপোনালোকে যেতিয়া ভিডিওটো সম্পূৰ্ণকৈ দেখিব গম পাব যে আমি কেনেকৈ খাওঁ কিন্তু কলকাতাৰ যিটো ষ্টাইল আছে তেওঁলোকৰ ষ্টাইলটো অলপ বেলেগ আৰু আমি খোৱা ষ্টাইলটো অলপ বেলেগ আৰু এটা কথা আপোনালোকে যদি মোৰ চেনেলৰ জৰিয়তে আপোনালোকৰ যিবিলাক ৰেচিপি আছে সেইবিলাক যদি শ্বেয়াৰ কৰিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব মই মোৰ চেনেলৰ জৰিয়তে আপোনালোকৰ যিবিলাক ৰেচিপিৰ ভিডিঅ' বা ফটো থাকে সেইবিলাক মই শ্বেয়াৰ কৰি দিম আৰু ইয়াৰ উপৰি যদি আপোনালোকৰ ওচৰত কিবা যদি হোটেল ভাল হোটেল আছে বা ভাল খোৱা বস্তু আছে বা আপোনালোকৰ যদি কিবা ট্ৰেডিচনেল ফুড আছে সেইবিলাকৰ বিষয়ে আপোনালোকে মোক কমেণ্টত জনাব তাত গৈ পেলাই মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আজি ভিডিঅ'টো অলপ এনেকুৱা লৰিব পাৰে কিয়নো মোৰ হাতত ষ্টেণ্ড নাই চ' সেইটো আপোনালোকে এডজাষ্ট কৰি ল'ব ত' বলক আজি ভিডিঅ'টো আৰম্ভ কৰিছো চ' ফাৰ্ষ্ট লৈছো ৰঙালাও আপোনালোকে ৰঙালাও ল'ব পাৰে আৰু ইয়াৰ উপৰি আপোনালোকে বেঙেনাও ল'ব পাৰে লগত চ' মই ৰঙালাও লৈছো লগতে লৈছো আলু আৰু যিটো আৰৈ চাউল আছে সেইটো ল'ব আৰু ডিমটো এক্সট্ৰাকৈ বইল কৰিম কিয়নো ডিমটো হাফ বইল কৰিম চ' ভাতৰ লগত হেৰি কৰিলে ডিমটো বেছিকৈ মানে হাফ বইল নহ'ব আৰু এই ভাতখিনি পনীয়া কৰি ৰাখিব লাগিব তেতিয়াহে বস্তুটো হ'ব চ' ইয়াত আৰু আপোনালোকে যি যি মই আপোনালোকৰ নিজৰ ইচ্ছা চব্জি সেইবোৰ আপোনালোকে এড কৰিব পাৰে ইয়াত মই ৰঙালাও আলু আৰু মচুৰ দাইল যিটো আছে মচুৰ দাইলটো এড কৰিম চ' মচুৰ দাইলটো মই এটা গিলাচত ভৰাই ল'ম তাৰপিছত আপোনালোকে দেখাই আছো মচুৰ দাইল আৰু আলু পিটিকা কৰিম প্লাছ ৰঙালাও পিটিকা আৰু ডিম চ' এই তিনিটা বস্তু দি খাম আপোনালোকে নিজৰ ইচ্ছা অনুসৰি বেলেগ চব্জি ল'ব পাৰে ইচ্ছা কৰিলে বেঙেনা ল'ব পাৰে বা তেনেকুৱা ধৰণৰ জিকা ল'ব পাৰে যিকোনো ধৰণৰ আপোনালোকে চব্জি ল'ব পাৰে চ' মই এইকেইটাই লৈছোঁ আজি চ' ভাতখিনি ধুনীয়াকৈ সিজিছে একদম পনীয়া কৰিব লাগিব ভাতটো মানে অলপ কোমল কোমল টাইপৰ যে ভাতটো সেই তেনেকুৱা কৰিব লাগিব আৰু এইফালে মই এটা ডিম হাফ বইল কৰি লৈছোঁ হাফ বইল কৰিলেহে মজাটো আহিব চ' ডিমটো প্ৰায় 5 মিনিট বা 4 মিনিট মানে এইটো বইল কৰিব লাগিব তেতিয়া হাফ বইল ৰখিব চাই লওঁ ৰখে নৰখে কেতিয়াবা নৰখিবও পাৰে চ' অভাৰ কুক হ'লে ভাল নালাগে একদম তাৰ যিটো কুহুমটো যে পনীয়া হৈ যে ওলাই আহে সেইটো ভাল হয় চ' নেক্সটটো আছে এটা ইম্পৰ্টেণ্ট কাম সেইটো হৈছে আমি এখন কেৰাহী পাতিব লাগিব তাত আমি কি কৰিব লাগিব অকণমান মিঠাতেল দিব লাগিব তাৰপিছত অকণমান নহৰু পিঁয়াজ লাগিব আৰু অকণমান শুকান জলকীয়া লাগিব চ' সেইখিনি আমি ভাজি ল'ব লাগিব আলুগুটি পিটিকাৰ কাৰণে চ' মই ইয়াত মিঠাতেল দিছোঁ কম পৰিমাণে দিছোঁ বেছি নহয় নেক্সট মই ইয়াত লৈছোঁ নহৰু দুটা তিনিটা কাটিছোঁ পিঁয়াজ লৈছোঁ আৰু শুকান জলকীয়া এইখিনি এটা তাত দি দিম চ' এইখিনি ধুনীয়াকৈ ভাজি ল'ম এতিয়া চ' পিঁয়াজখিনি এনেকুৱা ইমানটোমানলৈকে ভাজি ল'ব হৈ গ'ল পিঁয়াজ নহৰু জলকীয়াখিনি এতিয়া আমি পিটিকাত দি দিম এয়া চ' হৈ গ'ল এইফালে ৰঙালাওটো আছে চ' ইয়াত মই এটা নিমখ দিম জোখ অনুযায়ী আপোনালোকে নিমখটো দি পিটিকাটো বনাই ল'ব ধুনীয়াকৈ চ' ইয়াত মই মচুৰ দাইল দিলোঁ লগতে ভাত কেৰেলা আছে ভাত কেৰেলা দিলোঁ আৰু আলু আছে চ' এতিয়া পিটিকা কৰি ল'ম ধুনীয়াকৈ ইয়াৰ উপৰি আপোনালোকে মই কৈছোঁ যে যিকোনো আপোনালোকে চব্জি ল'ব পাৰে ৰঙালাও আছে কাৰণে ৰঙালাও লৈছোঁ জিকা থাকিলে জিকা যি ইচ্ছা আপোনালোকে তাকে ল'ব পাৰে চ' এইখিনি ধুনীয়াকৈ পিটিকা কৰি ল'ম চ' কলকাতাৰ ষ্টাইলৰ যিটো ফেনা ভাত আছে ৰেডি আচলতে এইটো বইল ভাত যিটো আছে সেইটোৱে হয় চ' এইখিনি মই ৰেচিপি বনাই লৈছোঁ এইটো হাফ বইল আছে ডিমটো হাফ বইল কৰোঁতে ডিমটো ইমান হাফ বইল কৰা ডিম মানে বহুত দিগদাৰ মিলাবলৈ চ' এনেকুৱা হৈ গ'লগৈ বোলে ৰঙালাও চ' এতিয়া টেষ্ট কৰিম চ' এইটো আৰু মই ভিডিঅ'ৰ বাহিৰত শ্বুট কৰিছোঁ চ' এয়া হৈছে আমাৰ ফেনা ভাত প্ৰথমতে মই যিটো পিটিকা আছে পিটিকাটো টেষ্ট কৰিম চ' ইয়াত পিটিকাটো কি কি দিয়া আছে মই যিহেতু দেখালোঁ ইয়াত নহৰু পিঁয়াজ জলকীয়া দিয়া আছে ইয়াৰ উপৰি মচুৰ দাইল খুবেই ভাল লাগে তেনেকুৱা পিটিকা খাই পেলাই চ' প্ৰথমতে পিটিকাটো টেষ্ট কৰিছোঁ আপোনালোকে এই যিটো পিটিকা আছে সেইটো ট্ৰাই কৰিব ঘৰত মজা হৈছে আৰু এইফালে ৰঙালাও আছে চ' প্ৰথমে আমি কি কৰিম এতিয়া এই যিটো ডিম আছে ডিমটো অলপ কুহুমটো পিছে আৰু অলপ কোমল হ'ব লাগিছিলে পনীয়া যিটো হয় ইয়াত ইয়াত ডিম অলপ ৰঙালাও ল'ম ইয়াত দিম অকণমান পিটিকা ল'ম আৰু অকণ নিমখ আছে অলপ নিমখ ল'ম চ' ধুনীয়াকৈ এইখিনি সানি ল'ম চ' ধুনীয়াকৈ এনেকৈ সানি ল'ম ধুনীয়াকৈ দেখিছে একগুৰা বনাই ল'ম ধুনীয়াকৈ সানি কৰি বছ হৈ গ'ল মজা ছিৰিয়াছলি যিটো টেষ্ট নহয় আৰু আৰু এই যিটো ভাতটো আছে আপোনালোকে চব বস্তু আপোনালোকে গৰম গৰম ল'ব যদি ঠাণ্ডা হয় তেতিয়াহ'লে আপোনালোকে ইয়াৰ যিটো মজা আছে মজাত নাপাব চ' সঁচাকৈ মজা হৈছে ডিমটো পাৰিলে আপোনালোকে অলপ পনীয়া কৰিব এইটো কুহুমটো যাতে অকণ পনীয়া টাইপত হৈ থাকে তেতিয়া আৰু বেছি ভাল লাগে চ' মই আকৌ ৰঙালাও গৰম হৈ আছে ধৰিবলৈ অলপ ৰঙালাও পিটিকাটো কিন্তু চালিয়া হৈছে দেই
সেই যিটো ৰেচিপি আছে আপোনালোকে ট্ৰাই কৰিব আৰু পিটিকাটো এনেকৈ আপোনালোকে বনাই খাই চাব। আৰু আপোনালোকৰ যদি কিবা ৰেচিপি আছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্টত কৰিব, সেইবিলাক মই ভিডিঅ' বা ফটো যোগে শ্বেয়াৰ কৰিম। চ' আপোনালোকে ভিডিঅ' দিব পাৰে নাইবা ফটো দিব পাৰে। আৰু ইয়াৰ পৰা আপোনালোকৰ ঘৰত যদি কিবা খোৱা ভাল বস্তু পায় তেতিয়াহ'লে মোক জনাব, চ' তাত গৈ ভিডিঅ' বনামগৈ। চ' এইফালে ডিম লৈছোঁ, অ'কে। পিটিকাটো কিন্তু খাই থওঁ খাই থওঁ লাগিছে। অলপ নিমখ, সঁচাকে কিন্তু টেষ্টটো কিন্তু মজা, সঁচা ক'বলৈ টেষ্ট। ডিমটো কিন্তু হাফ বইল কৰি খোৱা মজাই বেলেগ। বহুতে অৱশ্যে হাফ বইল কৰি ভাল নাপায় খায়। মই পুৰা ঘামি গৈছো, গৰম যিহেতু ভাতখিনিও গৰম হৈ আছে যে কয় এগৰা। চ' আজি ব্লগটো ইমানে আছিলে, আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে। এই যিটো ৰেচিপি আছে আপোনালোকে ট্ৰাই কৰিব। আৰু যদি আপোনালোকে ফুড ব্লগ পাব বিচাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিলে বেল আইকনটো প্ৰেছ কৰি ল'ব। চ' মই তেতিয়াহ'লে এইখিনি ফিনিছ কৰি লওঁ।